আসসালামু আলাইকুম, বিসমিল্লাহ গঠন পৰা মই দিদাৰ হোসেন আপোনাক আৰু এবাৰ স্বাগতম। আশা কৰিছোঁ আপোনাৰ সব ভালে আছে। আজি মই বহুত ঘৰৰ পৰা প্ৰায় 60-70 কিলোমিটাৰ দূৰত মই এটা ঠাইত আহিছোঁ। এইটো জেগাটোৰ নাম হ'ল টংলা পাৰ হৈ আপোনাৰ আৰু অলপ 10-12 কিলোমিটাৰ আহিলে গীতিবাৰী বুলি কয়। আৰু এইটো দাদা তাত আগে পিছে আৰু এটা দুটা চাগে ভিডিঅ' বনাই মই ইউটিউবত আপলোড কৰিছোঁ। এই দাদাই মোৰ পৰা আজি কিছুমান উন্নত জাতৰ যিটো বিটেল ছাগলী আছে 5টামান বিটেল ছাগলী লৈছে। তে আহক মই এবাৰ এবাৰকৈ দেখাই দিওঁ কেনেকুৱা কোৱালিটিৰ বিটেল লৈছে দাদাই। বহুত ধুনীয়া কোৱালিটি, বহুত ভাল কালাৰ আপোনালোকে চাইছে বিটেল লৈছে। এইটো এটা ফিমেল আছে, গোটেইকেইটা ফিমেলে লৈছে দাদাই। মই ইয়াতে আৰু দেখাব বিচাৰিম। এইটো বকন গছৰ পাত বুলি কয়, আপোনালোকে চাগে কিছুমানে নিম পাত বুলি ক'ব চাগে। বকন গছৰ পাত দিছে, এইটো এটা ফিমেল আছে এবাৰ পোৱালি দিয়া। এইটো এটা পাঠি এটা আছে। আহক মই আৰু কিছুমান ছাগলী দেখাই দিম আপোনালোকক ঘৰৰ ভিতৰত আছে দাদা, যিটো নিজাকে পুহি আছে। আৰু ভিডিঅ'টোৰ মাজত আৰু এটা বস্তু দেখাম যে 3টামান খাচী আছে বিক্ৰী কৰাৰ কাৰণে দাদাত। এই 3টা খাচী যদি কাৰোবাৰ যদি বিয়াৰ পাৰ্টি বা যিকোনো বস্তু লাগে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। এই দুটা নহয়, আকৌ এই দুটা বিটেল হয় দাদাই আজি লৈছে। এইটো এটা ফিমেল আছে, চাইছে প্ৰকাণ্ড ডাঙৰ। আপোনালোকে চাগে মোৰ ইউটিউবৰ ভিডিঅ' চাইছে চাগে দুই একদিন আগত, যিবিলাকে চোৱা নাই চাই ল'ব পাৰে। আৰু হয় মই এটা বস্তু জনাই দিম, চাওক সৰু সুৰাকৈ মই ক'ব বিচাৰিম যে বিটেলৰ যিটো কোৱালিটি থাকে নিশ্চয় মনত কৰিব যে বিটেলৰ চকুবিলাক ৰঙাকৈ জিলিকি থাকে। চাওক এন্ধাৰৰ মাজতো জিলিকি আছে চকুবিলাক, চাইছে। এইবিলাক হ'ল অৰিজিনেল বিটেলৰ পৰিচয়। কাৰণ চাইছে কিমান ডাঙৰ ডাঙৰ, 1 ফুটৰ নিচিনা ডাঙৰ আছে। এই দুটাই পাতখত ব্যস্ত আছে। আৰু দাদাৰ কিছুমান ঘৰত লোকেল ছাগলী আছে, খাচী আছে, এইবিলাক চাব। এইবিলাক খাচী আছে, সৰু সৰু খাচী আছে, এইবিলাক বিক্ৰীৰ কাৰণে নহয়, আৰু প্ৰকাণ্ড ডাঙৰ খাচী আছে। মই দেখাম আপোনালোকৰ ভিডিঅ'ত, আপোনালোক চাই থাকিব, মই দেখাই দিম। ইয়াতে এইটো চাগে মাইকী ছাগলী হ'ব চাগে, পাঠি হ'ব দাদা। আৰু এটা ক'ব বিচাৰিম, ইয়াতে এটা বৰবৰী এটা মেল এটা আছে, ইয়াতে এটা বৰবৰী পাঠা এটা আছে, চাব বহুত ধুনীয়া দেখা গৈ আছে। মই ইয়াক ছাইড কৰি দেখাব বিচাৰিম। এইটো চাব বহুত ধুনীয়া এটা পাঠা এটা আছে। বৰবৰী পাঠা চেল কৰিব নেকি, আশা আছে। এইটো যিটো বৰবৰী পাঠা চাইছে ইয়াৰ এজ হৈছে মাত্ৰ 2 দাঁত। আৰু কালাৰ বহুত ধুনীয়া আছে, বহুত চান্দাৰ আছে, শহাপহুৰ নিচিনা দেখা গৈ আছে। একদম কালাৰটো চাইছে বহুত মৰম লগা বুলি ক'ব লাগিব। আৰু ইয়াৰ এজ হৈছে বৰ্তমান 2 দাঁত, আৰু হৰিণৰ নিচিনা হয়। আৰু ইয়াতে আৰু কিছুমান মাইকী ছাগলী আছে, এইটো এটা মাইকী ছাগলী আছে, দাদা নিজাকে ৰাখি আছে। তাৰ পিছফালে আৰু এটা মাইকী ছাগলী আছে চাগে। তে আহক মই আৰু দুটা এটা দেখাব বিচাৰিম। ইয়াতে আৰু এটা এইটো পাঠা আছে দাদা, এইটো পাঠা না, এই ৰঙাকৈ যদি কাণটো যদি হালি আছে যে খাই কৰিলে। এইটো কিমান দিন আগত, 2 মাহ হ'ল, 2 মাহ আগত এইটো খাচী কৰাই দিছে, এইটো পিছফালে ঘূৰি আছে। আৰু দাদা খোৱা লোৱাৰ ব্যৱস্থা চাওক দাদাৰ, ইয়াতে চাহ বাগান আছে ঢেৰ। চাহ বাগানৰ পৰা গছৰ পাত চাত ডাল চাল কাটি আনি ইয়াতে দিয়ে, আৰু এইটোৰ পৰা দুই ছাইডৰ দি ছাগলীক তাৰমানে কামুৰি কামুৰি খায়। আপোনালোকে চাব পাৰিব বহুত ধুনীয়া ধুনীয়া কোৱালিটি ছাগলী আছে। এই বৰবৰীটো চেল কৰিব, যদি কাৰোবাৰ লাগে কণ্টেক্ট কৰিব পাৰিব, ঠিক আছে। আৰুতো দাদা এই চাওক বিটেল এটাই তাৰমানে ইয়াতে পাত দিছে, ইয়াতে খোৱা পাত দি ইয়াতে গুচি গৈছে। তাৰমানে এটা চাওক ভৰিটো ওপৰত উঠাইছে, তাৰমানে সেইটো সেইফালে যাব। ইয়াতে পাতৰ ষ্টক আছে, তাৰমানে ইয়াত যাব। বিটেল ছাগলীবিলাক বহুত অলপ চঞ্চল টাইপৰ থাকে, আৰু বাকীকেইটাতো বাহিৰতে খোৱা লোৱা ব্যস্ত হৈ আছে। আহক মই এতিয়া খাচী দেখাওক, যি 3টা খাচী চেল কৰাৰ কথা মই কৈছোঁ। তাৰমানে যদি কাৰোবাৰ যদি বিয়াৰ পাৰ্টি বা যিকোনো পাৰ্টি হওক ডাঙৰ ডাঙৰ খাচী লাগে, তেনেহ'লে ইয়াতকৈ বেষ্ট আৰু একো নহ'ব মই ভাবোঁ। চাওক বহুত তাগৰা বুলি ক'ব লাগিব, আৰু বহুত ডাঙৰ আছে খাচীবিলাক। আপোনালোকৰ এটা এটাৰ পৰা ভালেখিনি মাংস ওলাব। ইয়াতে চাব, ইয়াতে এটা খাচী আছে, ইয়াতে লগত আৰু এটা বান্ধি ৰখা হৈছে, এইটো এটা খাচী আছে, চাইছে। ইয়াৰ ডিঙিত কিন্তু ওলমি আছে, এয়া চিৰহীৰ নিচিনা যে থাকে যে, চাইছে। ইয়াতো এটা খাচী আছে, ইও প্ৰকাণ্ড ডাঙৰ আছে, আৰু লগতে ইয়াতো এটা খাচী আছে। এই 3টা খাচীয়ে চেল কৰাৰ উদ্দেশ্য আছে, যদি কাৰোবাৰ লাগে বিয়াৰ কাৰণে হওক বা পূজা আহি আছে, পাৰ্টিৰ কাৰণে হওক, যিকোনো হওক, দাদাক কণ্টেক্ট কৰিব আৰু আপোনালোকে যিখিনি পাৰে ৰেট, উচিত ৰেট আপোনালোকে পাই যাব মই আশা কৰোঁ। আহক মই ইয়াক অলপ ভালকৈ দেখা দিওঁ, এইটো চাওঁতে বেছি ভাল দেখা যায়। চাইছে সঁচাকৈ বহুত ভাল দেখা গৈ আছে, মোৰ চকুৰ আগত আছে, মই গম পাই আছোঁ কেনেকুৱা লাগি আছে। চালে অলপ ভয় লাগে যদি শিং যদি মাৰি দিয়ে যদি আকৌ। তে চাইছে আপোনালোকৰ ভিডিঅ' যদি ভাল লাগিছে নিশ্চয় বেলেগ এটাৰ সুবিধা কৰি দিব।
আজির ভিডিওটো ইমানখিনি থাকিল। ভিডিওটো দেখাৰ কাৰণে ধন্যবাদ।